গোলাঘাটৰ নোমলিগড় সমীপৰ মূৰফুলনিৰ ফুলবাৰী গাঁৱৰ এটা ৰাস্তাত এতিয়া বৰষুণ দিলেই ভূঁই ৰুব পৰা অৱস্থাৰ সৃষ্টি হয়। প্ৰায় 500 লোকৰ যাতায়াতৰ একমাত্ৰ গড়কাপ্তানী পথ ফলঙনি গেৰুকানীৰ পৰা চামৰাইপুৰ সংযোগী পথ। 7-8 গাঁৱৰ যাতায়াতৰ একমাত্ৰ পথটি বহু বছৰ পূৰ্বে গড়কাপ্তানী পথৰূপে চৰকাৰে স্বীকৃতি দিছিল, কিন্তু স্বাধীনতাৰ 70 বছৰ পাছতো পকীকৰণ কৰা নহ'ল গেৰুকানীৰ পৰা চামৰাইপুৰ সংযোগী এই গড়কাপ্তানী পথটো। উক্ত অঞ্চলটোৰ পৰা বৃহত্তৰ ফলঙনি অঞ্চলৰ একমাত্ৰ উচ্চ শিক্ষাৰ অনুষ্ঠান ফলঙনি বাপুজী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অধ্যয়ন কৰিবৰ বাবে যাতায়াতৰ একমাত্ৰ পথটোৰ এই 3.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাৰ বাবে এতিয়া ছাত্ৰ ছাত্ৰীসকলে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বৰ্তমান পথটিৰে কোনো ধৰণৰ যান বাহনেৰে যাতায়াত কৰিব নোৱাৰে স্থানীয় ৰাইজে। পথটিত সৃষ্টি হৈছে পুখুৰী সদৃশ দগাতৰ, ফলত পথটিৰে চাৰিচকীয়া বাহন বা মটৰ চাইকেলেৰে যাতায়াত কৰাটো দূৰৰে কথা। চাইকেল বা খোজকাঢ়ি যাতায়াত কৰিবলৈ অসুবিধা হৈছে অঞ্চলবাসীৰ। এজাক বৰষুণ দিলেই ৰোগী চিকিৎসালয় নিবৰ বাবে কান্ধত তুলি নিবলগীয়া অৱস্থা হয় কাষৰীয়া গাঁওসমূহৰ বাসিন্দাসকলৰ। বহু চৰকাৰ পৰিৱৰ্তন হ'ল, কিন্তু পৰিৱৰ্তন নহ'ল এই গড়কাপ্তানী পথটিৰ অৱস্থা। অঞ্চলবাসীয়ে বিভিন্ন সময়ত চৰকাৰৰ ওচৰত বহু আবেদন নিবেদন জনাইছে যদিও কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। জাতি মাটিৰ কথা কৈ শাসনৰ ভাৰ লোৱা পৰিৱৰ্তনকামী চৰকাৰখনক শীঘ্ৰে পথটি পকীকৰণৰ দাবী জনাইছে স্থানীয় ৰাইজে। অন্যথা আগন্তুক পঞ্চায়ত নিৰ্বাচনত ইয়াৰ উচিত প্ৰত্যুত্তৰ দিয়া হ'ব বুলিও মন্তব্য প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে। ইমান দিনৰ পৰা এনেকুৱা অৱস্থা, বা কোনো চৰকাৰী স্কিম বা চৰকাৰী সা সুবিধা এতিয়ালৈকে পোৱা নাই নেকি, বা ইয়াত কিমান মানুহ আচলতে এই ৰাস্তাটোৰে অহা যোৱা কৰে, ক'ত ওলাইছে? তাৰমানে এই গাঁওখন আমাৰ 75 মানতে প্ৰতিষ্ঠা হোৱা হয়। এই ৰাস্তাটো আমাৰ 75 মানতে মানে ওলোৱা। তেতিয়াৰ পৰা কি চৰকাৰ আমাৰ এই কংগ্ৰেছ গৈছে, AJP, কংগ্ৰেছ, BJP বিভিন্ন দল আহিছে গৈছে, কিন্তু আমাৰ ৰাইজে অনুনয় বিনয় আবেদন মানে বহুত কৰা হৈছে, কিন্তু আদ্যপৰিমিত এই ৰাস্তাটোত একো এটা মানে আমি ডেভেলপ দেখা নাই। যেতিয়া এজাক বৰষুণ হৈ যায়, এজাক বৰষুণৰ পাছতে ইয়াত কিবা স্কুলীয়া ল'ৰা ছোৱালী হওক, বেমাৰী হওক, কিবাকিবি একো মানে সুবিধা নাইকিয়া হৈ যায়। মানে এতিয়া দেখিছে, এতিয়া 2 জাকমান বৰষুণ হৈছে ইয়াত, এতিয়া একাঠো গাত হৈ গ'ল। এই কিনাৰটোত ল'ৰা ছোৱালী আমি মানে দাঙি পাৰ কৰিবলগীয়া হয়। বেমাৰী এটা হ'লে ডক্টৰ গ'লে নিবলৈ আমাৰ সুবিধা হয়। আজি আমি দেখিছোঁ, এতিয়া আমি আহি পেলাই দেখিছোঁ যে শিলগুটি পৰি আছে। এই শিলগুটিখিনি আচলতে কোনে পেলাইছে? নাই, এইটো পাৰ্চনেল মানে চৰকাৰক আমি আবেদন নিবেদন কৰিছোঁ যদিও ৰাস্তাটো একো ডেভেলপ হোৱা নাই। গতিকে এতিয়া বেমাৰী গাড়ী এখনেই হওক বা স্কুলীয়া ল'ৰা ছোৱালীকেইটা সুকলমে পাৰ কৰিবলৈ হওক, আমাৰ স্থানীয় মানে প্ৰশান্ত বৰুৱা নামৰ এটা বেপাৰী আছে, সেই ল'ৰাজনে এই ৰাস্তাটোত মানে অকণমান শিল দি দিছে। ধৰক নুমলিগড়ৰ পৰা গৌতম শইকীয়াৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ। তুমি ফাস্ট টাইম নহীঁ পাতা, ইসমে অনলাইন শপিং কর সকতে হো, মুভিজ, ট্রাভেলস, হোটেলস, পার্টি, ওয়েডিং, ক্যাটার্স, হোম সার্ভিস, ইসমে সব কুছ মিলেগা আপকো। ইয়ে অল ইন ওয়ান ওয়েবসাইট হ্যায়।